আৰু এতিয়া মাহত যাবলৈ ওলালে তাকে ভাবিলোঁ আপোনালোককো অকণমান দেখাই দিওঁ। ৰাতিপুৱা ফাৰ্ষ্ট ভিডিঅ'টো ইয়াৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ মই, ইণ্ট্ৰ'টো বাৰু পিছত দি দিলোঁগৈ। তো এয়া মাহঁত যাবলৈ ওলালে, মই যাম বুলি ভাবিছিলোঁ কিন্তু নগ'লোঁ যিহেতু মাহীহঁতো অহাৰ কথা আছে। তো সেইকাৰণে মা আৰু টিকলিয়ে গ'ল মামাৰ লগত। তো তাকে এইটো হৈছে আমাৰ ছাগলীজনী। তোমাৰ নামটো কি? চেলফি মাৰিম চেলফি মাৰিম। নামটো কি? নামটো নাই, নাম হৈছে টিকলি। আৰু মোৰ ৰাতিপুৱাৰ ব্ৰেকফাষ্ট ধুনু খাই টিউশ্যন গ'ল বাৰু দেই, এতিয়া খাই লওঁ। হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল সুদক্ষিণা বনিয়া। আৰু মোৰ আন এটা ব্লগ হ'লে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকে ব্লগটো চাই ভাল পাব আৰু একদম শেষলৈকে চাব। আৰু আজি ব্লগটো বনোৱা একো বিশেষ কাৰণ আছিল, এই আমাৰ ছাগলীজনী সৰু পোৱালীজনী বৰ মাতি থাকে, চ' সেইটো ইগনোৰ কৰিব। আৰু আজি ব্লগটো বনোৱা সিমান এটা মানে ভবা নাছিলোঁ মই ব্লগ বনাম বুলি, কিন্তু ছাডেনলি প্লেন হৈ গ'ল যে মই ব্লগ বনাম। কাৰণ আজি আমাৰ টিকলিৰ ফাৰ্ষ্ট কাণ পিন্ধাইছে, মানে আজি তাই ফাৰ্ষ্ট ইয়াৰিং বাখন কিবা এটা পিন্ধিব আৰু। আৰু মই আজি চুলি কোচা অকণমান ষ্ট্ৰেট কৰি দিলোঁ, পাৰ্মানেণ্টলি কৰা নাই বাৰু, কৰিম দিয়া পিছত। কিছুমান কাম আছে সৰু সুৰা, সেইবোৰ হৈ লওক, তাৰপিছত কৰিম। আপোনালোকতো দেখিবই, নিশ্চয় শ্বেয়াৰ কৰিম মই। তো ভাবিলোঁ ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ যিহেতু, কণ্টিনিউ কৰি যাম আৰু আপোনালোকে একদম শেষলৈকে চাই থাকিব। তো অ'কে, চাই থাকক। আৰু এয়া মায়ে তাৰ পৰা আহি একেবাৰে গৰম গৰম জিলাপি বনোৱাত লাগি গৈছে। বোলো অকণমান দেখাই দিওঁ, মায়ে কৈছে মোক নেদেখাবি দেই, তথাপিতো অকণমান দেখাই দিছোঁ আৰু মা। হেল্ল' এভৰিওৱান, বহুত টাইমৰ মূৰত আপোনালোকক লগ পালোঁ। আৰু এতিয়া মাহীহঁত আহিছিল, সেইকাৰণে ঘৰত বিৰাট হাল্লা হৈছে, সেইকাৰণে মই বাহিৰলৈ অকণমান ওলাই আহিলোঁ। তো শ্যামাও আহিছে, আগৰ যিসকলে মোৰ ভিডিঅ' চাইছে গমেই পাইছে শ্যামা কোন হয়। তো ভাবিছোঁ আপোনালোকক দেখাই দিওঁ, তো ব'লা। খানাত আছে পৰ্ক ডাই হাকেৰে ড্ৰাই ফ্ৰাই, তাৰপিছত এয়া দাইল চিম্পলকৈ, তাৰপিছত এয়া মিক্স চব্জি, আৰু এয়া হৈছে অমিতাৰ লগত লোকেল চিকেন। তো এইখিনি আছিল। হেল্ল' এভৰিওৱান, ভাত পানী খাই উঠি ভিডিঅ' কৰা নহ'লে খাই আছে। এয়া হৈছে টিকলি, চাওঁ তোমাৰ কাণখন চাওক, চলাব এয়া। তাৰপিছত মোৰ লাগিছে দাই গাজি। আৰু ভিডিঅ'টো বনোৱাটো একো আইডিয়া নাছিলে, জাষ্ট বনাই দিলোঁ যিহেতু সকলোখিনি আহিছে, মাহীহঁতক দেখুৱা নহ'লে যি ভাবিব। আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰক। অ'কে, আকৌ লগ পাম নেক্সট ব্লগত। চি ইউ, বাই বাই।